হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই চ্যানেল। নমস্কার, মই বৰ্ষা। পুনৰবাৰ সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু মই আজি লৈ আহিছোঁ আপোনালোকৰ মাজলৈ হেয়াৰ কেয়াৰ আৰু স্কিন কেয়াৰ এটা ভিডিঅ'। ঘৰতেনো কেনেকৈ ধুনীয়াকৈ চুলিখিনিৰ যতন আৰু মুখখনৰ ফেচিয়েল কৰিব পাৰি তাৰ ওপৰত ভিডিঅ'টো। আৰু তাৰ কাৰণে লাগিব, মই কালি ৰাতিয়ে তিয়াই থৈছিলোঁ 2 চামুচ মিঠিগুটি, আৰু ফুলি ফুলি পূৰা আধা বাতি হৈ আছে। মিঠিগুটি চুলিৰ কাৰণে যথেষ্ট উপকাৰী, সকলোৱে জানো আমি। আৰু এইখিনি তিয়াই থ'লে ইয়াৰ মানে প্ৰটিন মানে নিউট্ৰিশ্যনটো বহুত বেছি বাঢ়ি যায়। আৰু ইয়াতে মই লৈছোঁ জেতুকা পাত কেইটামান, আৰু ইয়াতে জবা ফুলৰ পাতখিনি ধুনীয়াকৈ কাটি লৈছোঁ, নহ'লে মিক্সি বেয়া হৈ যোৱাৰ সম্ভাৱনাটো বেছি থাকে যে সেইকাৰণে। আৰু যিখিনি মানে মিঠিগুটি বেয়া পানী আছিলে সেইখিনি ধুই ভাল পানী আকৌ এবাৰ অখালি পানীখিনিৰ সৈতে ইয়াতে মিক্সিত দি দিছোঁ। জবা ফুলৰ পাতৰ সৈতে মানে মিঠিগুটিখিনি পিচি দিলে মানে বিজলুৱা ভাৱটো বহুত বেছি হৈ যায়, মানে চুলিখিনি আৰু বেছি কোমল কৰি পেলায় আৰু সৰাটো বন্ধ হয়। তাক আৰু লৈছোঁ ইয়াতে নুপুৰ হানা 2 পেকেট। আপোনালোকে যিকোনো হেনা ল'ব পাৰে, পুষ্প হানাও ল'ব পাৰে, নুপুৰ হানা। আৰু ই কেপচুল, ভিটামিন ই কেপচুল লৈছোঁ 2টা। হেনাখিনি লৈছোঁ আৰু ই কেপচুলে যথেষ্ট পৰিমাণে চুলিৰ কাৰণে আৰু ছালৰ কাৰণে ভাল, আমি সকলোৱে জানো। স্কিনতো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব, চুলিটো ব্যৱহাৰ কৰিব পাৰিব। ছাল আৰু চুলিৰ কাৰণে বহুত বেছি ভাল ই ভিটামিন কেপচুলটো। আৰু তাৰ 2টা লৈছোঁ যিহেতু, আৰু হেনাখিনি এনেকৈ তলত দি লৈছোঁ। তাৰপৰা যিখিনি মই পেষ্ট বনাই লৈছিলোঁ, পেষ্টখিনি এনেকৈ একেটা বাতিতে দি লৈছোঁ। আৰু এইখিনি ভালদৰে মানে মিলাই ল'ম আৰু অকণমান পানী দি। পানী অকণমান দি দিছোঁ যাতে ধুনীয়াকৈ এইখিনি মিশ্ৰণটো কৰিব পাৰোঁ। আৰু মিশ্ৰণটো ভালদৰে কৰি 10 মিনিটমান সময় মানে ৰাখি দিম, যাতে ধুনীয়াকৈ বস্তুখিনি মানে মিলি যায়। আৰু ৰাতিয়েতো গুলি থ'ব পাৰিলে আৰু ভাল। আৰু ধুনীয়াকৈ মিক্সিত লাগি থকাখিনিও এখন চামুচৰ সহায়ত উলিয়াই লৈছোঁ। আৰু আপোনালোকে বিশ্বাস যদি কৰা নাই, মানে এনেকৈ সানি পোৱা নাই, আপোনালোকে সানিব। মানে জবা ফুলৰ পাতৰ লগত যিখিনি মিঠিগুটি লৈছিলোঁ, মিঠিগুটিখিনি যদি এনেকৈ ধুনীয়াকৈ মানে কোমলি ডাঙৰ ডাঙৰকৈ ফুলি যায়, তাৰপাছত আপোনালোকে যদি এইখিনি পেষ্ট বনায় ইমানেই এটা বিজলুৱা ভাৱ ওলায়, মানে চুলিখিনিৰ কাৰণে ইমানেই ভাল হ'ব। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব বুলি আশা কৰিছোঁ। আৰু এতিয়া ইয়াতে লৈছোঁ কেপচুল, যিখিনি কেপচুল লৈছিলোঁ সেইকেইটা কেপচুল, কেপচুলৰ জেলখিনি ইয়াতে দি দিম। জেলখিনি দিয়াৰ পাছত আকৌ ভালদৰে মই এইখিনি মিহলাই ল'ম। ধুনীয়াকৈ এইখিনি মিহলাই লৈ পেলাই 5 মিনিট সময় ৰাখিম। ৰখাৰ পাছত দেখিছেনে, আৰু এতিয়া ভণ্টিয়ে মোক ধুনীয়াকৈ এইখিনি সানি দিছে চুলিখিনিত। নিজে সানিলে যিহেতু গোটেই চুলিৰ মাছটোত নালাগে, আৰু বেলেগে সানি দিলে চুলিখিনি বৰ ধুনীয়াকৈ লাগি যায়। গতিকে ভণ্টিয়ে মোক ধুনীয়াকৈ কম কমকৈ চুলি লৈ পেলাই এইখিনি সানি দিছে। সনাৰ পাছত 3-4 ঘণ্টামান শুকাব দিম। ৰ'দ দিলে ধুনীয়াকৈ পটককৈ শুকাই যায়, অকণমান টাইম শুকাব দিম। শুকোৱাৰ পাছত সেইখিনি মই নৰ্মেল পানীয়ে ধুম, ইয়াত চেম্পু নকৰোঁ, আপোনালোকেও নকৰিব চেম্পু। আৰু এতিয়া আহোঁ মুখখনৰ যতনৰ কাৰণে। মুখৰ যতনৰ কাৰণে আনিছিলোঁ ফেচিয়েল কিট এটা, পাপায়া, আৰু এইখিনি গৰম পানী, মানে কুহমলীয়া গৰম পানী বুলি কয় সেইখিনি। আৰু এইখিনি এখন লৈছোঁ ৰুমাল, এখন কটনৰ ৰুমাল, আৰু এইটো আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব ফ্লিপকাৰ্ট আৰু মিছ'ত, ধুনীয়াকৈ আপোনালোকে এভেইলেবল পাব। পাৰ্লাৰত গৈ কৰাতকৈ ঘৰতে মানে মাজে মাজে কৰি থাকোঁ আৰু। আৰু আপোনালোকে যদি মুখৰ মানে ফেচিয়েল কৰা মাছাজখিনি চাব বিচাৰে, ইউটিউবতো ধুনীয়াকৈ চাই ল'ব পাৰিব। আপোনালোকে বস্তুখিনি আনি পেলাই ফেচিয়েলৰ যিটো মাছাজ আপোনালোকে ইউটিউবত চাই পেলাইও আপোনালোকে কৰিব পাৰিব। টানি টানি কৰিব লাগে মাছাজটো, যাতে ছালখিনি ধুনীয়াকৈ নিমজ হয় আৰু সেইটো কাৰণে। আৰু এইটো step 1 হয়। step 1 কৰাৰ আগতে যিখিনি মই কোমলীয়া পানী লৈছিলোঁ সেইখনত মানে ৰুমালখনেৰে অকণমান তিয়াই লৈছোঁ। তিয়াই পেলাই মুখখন ধুনীয়াকৈ ক্লিন কৰি লৈছোঁ। আৰু এইটো মই যিটো ফেচিয়েল কিট লৈছোঁ তাত 5টা step আছে। যিখিনি ক্লিনাৰ, স্কাব, এনেকৈ যিকেইটা কয় সেইকেইটা গোটেইকেইটা মানে ষ্টেপেই আছে। আৰু ধুনীয়াকৈ তাতে লিখা থাকিব, ইমান টান নহয়। step 1, step 2, step 3, step 4, step 5 ধুনীয়াকৈ লিখা থাকে। আৰু কেনেকৈ কৰিব লাগে বক্সটোৰ পাছফালে ধুনীয়াকৈ লিখাই থাকে, মানে কোনটো কিমান টাইম কৰিব লাগে, কেইমিনিট কৰিব লাগে, সেইখিনি ধুনীয়াকৈ লিখা থাকে, একো টান নহয়। আৰু ফেচ মাছাজটো কেনেকৈ কৰিব আপোনালোকে ইউটিউবত ধুনীয়াকৈ চাই ল'ব পাৰিব। ফেচ মাছাজ বুলি মাৰিলে ধুনীয়াকৈ মাছাজবিলাক আহি যায়।
ধুনীয়াকৈ আঙুলিৰ সহায়ত লাহে লাহেকৈ ধুনীয়াকৈ মাছাজখিনি কৰি গৈছোঁ। চকুৰ তলৰ গুৰি আৰু মুখ মানে গালৰ যিটো অংশ আৰু নাকৰ অংশকেইটা ধুনীয়াকৈ মাছাজ কৰিছোঁ আৰু কপালৰ যিটো ৰেখা পৰে সেই ৰেখাটো যাতে নোহোৱা হৈ যায় তাৰ কাৰণে ধুনীয়াকৈ মাছাজ কৰিছোঁ। আৰু আপোনালোকে ফেচ মাছাজ বুলি মাৰিলে ধুনীয়াকৈ চাব পাৰিব, নিজে কৰিব পাৰিব, একো ইমান টান নহয়। আৰু ফেচিয়েল কিটটোত লিখাই থাকে কেইটা ষ্টেপ কি কোনকেইটা ষ্টেপত কি কৰিব লাগে, ষ্টেপ ওৱান ষ্টেপ টু যিহেতু থাকেই একো টান নহয়। আৰু পাছফালেতো বেক চাইডে ধুনীয়াকৈ লিখা থাকিব কোনটো মানে কিমান মিনিট কৰিব লাগে, কেনেকৈ কৰিব লাগে, ধুনীয়াকৈ বুজাই থোৱা থাকে। গতিকে চাই থাকক, প্ৰথম ষ্টেপ ওৱানটো কৰি আছোঁ। ষ্টেপ ওৱানটো কৰা হোৱাৰ পাছত আকৌ যিখিনি পানী লৈছিলোঁ সেইখিনি পানীত ধুনীয়াকৈ মই যিখন কটনৰ ৰুমাল লৈছিলোঁ সেইখন ৰুমালখনে মচি দিম। আৰু আপোনালোকে প্ৰথম মানে কৰি থাকোঁতে যেতিয়া হাতটো শুকাই যাব বা ফেন নোলোৱা হৈ যাব আপোনালোকে সেই পানীতে অকণমান হাতটো তিয়াই লৈ পেলাই আকৌ ধুনীয়াকৈ মাছাজ কৰি থাকিব পাৰিব। শুকাই গ'লে যে ধুই দিব লাগিব সেইটো কথা নহয়, মানে কমচে কম 5 বা 3 মিনিটো কৰিবই লাগে। কিন্তু মই ইয়াতে স্পীড কৰি দিছোঁ আৰু গোটেইখিনি দিয়া নাই, অলপ কাট কাটকৈ দিছোঁ, নহ'লে বহুত দীঘল হৈ যায়গৈ মানে মাছাজখিনি গোটেইখিনি দিবলৈ হ'লে বহুত দীঘল হৈ যায় সেইকাৰণে। আৰু এতিয়া মই এইখিনি কৰা হোৱাৰ পাছত এখন ৰুমালৰ সহায়ত ধুনীয়াকৈ এইখিনি ক্লিন কৰি ল'ম। আৰু ক্লিন কৰি হোৱাৰ পাছত অলপ পাছতে যিটো ছেকেণ্ড ষ্টেপ, ষ্টেপ টু, স্কাবটো কৰি ল'ম। স্কাবটোৱে আমাৰ মুখত থকা ব্লেক হেডছ, হোৱাইট হেডছবিলাক আঁতৰ কৰে আৰু সেইকাৰণে এইটো অলপ মানে গুটি গুটি টাইপ হয় বস্তুটো। আৰু এইটো বহুত মানে ধুনীয়া মুখৰ কাৰণে বহুত ভাল কাম কৰে। আৰু এইটো মাছাজো আপোনালোকে ধুনীয়াকৈ চাই ল'ব পাৰিব। মই যে পাৰফেক্ট কৰিছোঁ এইটো বুলি ভিডিঅ'টো আপোনালোকক মাজত দিয়া নাই, আপোনালোকে যে ফেচিয়েল কিট এটা আনি পেলাই ঘৰতে কেনেকৈ ফেচিয়েল কৰিব পাৰিব, নিজৰ মুখখন যতন কৰি ৰাখিব পাৰিব তাৰ ওপৰতে মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। ফেচিয়েলৰ মাছাজটো মানে মই যে পাৰফেক্ট কৰিছোঁ সেইটো বুলি ভিডিঅ'টো কৰা নাই আচলতে, মানে নিজে কৰি থাকোঁ আৰু। গতিকে হেয়াৰ কেয়াৰ ভিডিঅ'টো দিলোঁ যেতিয়া এইটো লগতে দি দিছোঁ আৰু ধুনীয়াকৈ মাছাজটো কৰিম। আৰু চাই থকা আগলৈ ভিডিঅ'টো, আৰু যদি কেনে পাইছে জনাব, চুলি হেয়াৰ কেয়াৰ যদি আৰু কিবা লাগে তেতিয়া কমেণ্ট কৰিব, লাহে লাহে দি থাকিব চেষ্টা কৰিম। আৰু চাই থাকক ভিডিঅ'টো আগলৈ, বহুতকেইটা ষ্টেপ আছে, 2টা ষ্টেপ গৈছে আৰু 3টা ষ্টেপ আছে যিহেতু 5টা ষ্টেপ হয়। চাই থাকক আগলৈ ভিডিঅ'টো, বেছি কথা কৈ নাথাকোঁ। ষ্টেপৰ মানে মাছাজৰ ষ্টেপকেইটা নহ'বও পাৰে, হ'বও পাৰে, আপোনালোকেও চাই ল'ব ধুনীয়াকৈ। গতিকে চাই থাকক আগলৈ। Sofa next to half filled bottles from last night. I don't even know where we are. I'm naked and I don't know ya. But if you wanna go sometime, if you wanna leave this town, baby I'm lost, I'm fading now. Baby I'm lost, I'm fading now. Tell me if you wanna go sometime. Yeah, we could be alone tonight.
sofa next to half-filled bottles from last night. I don't even know where we are. I'm naked and I don't know ya. But if you wanna go sometime, if you wanna leave this town, baby, I'm lost, I'm fading now. Baby, I'm lost, I'm fading now. Tell me if you wanna go sometime. Yeah, we could be alone tonight. Baby, I'm lost, I'm fading now. Baby, I'm lost, I'm fading now. Escape for a moment.